নমস্কাৰ দোস্ত আজিৰ এইটো ভিডিঅ'ত বহুতে ৰিকুৱেষ্ট কৰিছে অলৰেডি অসমীয়াত ভিডিঅ' নাই কাৰণে এনেকুৱা টেকনিক্যাল সো আজিৰ ভিডিঅ'টো হ'ব বহুত ইন্টাৰেষ্টিং কাৰণ আজিৰ ভিডিঅ'টোত মই মোৰ লগৰ বন্ধুবিলাক বা যিবিলাকে এন্ড্ৰইডৰ বিষয়ে বৰ বিশেষ নাজানে তেওঁলোকে সময় ভুলটো কৰে কি তেওঁলোকে যেটো গ্যালারি এপ থাকে যেনেকৈ মোৰ ইয়াতে গ্যালারি এপ আছে সো গ্যালারি এপত মোৰ সাপোজ কিছু ফটো আছে এনেকুৱা ফটো আছে ফটো ভিডিও যি থাকিব পাৰে ঠিক আছে তো এই গ্যালারি এপত থকা ফটো সাপোজ মই এটা এক্সাম্পল হিচাপে মই এখন ফটোৱে দেখাইছো যে মোৰ এখন ফটো গ্যালারিত আছে এতিয়া এই গ্যালারিত থকা ফটোখন যদি বাই চান্স মই ডিলিট কৰি দিও মানে মই ডিলিট কৰি দিলে সেই ফটোখন বহুতে ভাবে আৰু বহুতে এই এপটো ইউজ কৰি থাকে আমাৰ মানে গুগল ফটোজৰ মই যেতিয়া ফটোজ বুলি লিখো ফটোজ ঠিক আছে এই ফটোজত সবে এপটো ইউজ কৰি থাকে আৰু ইয়াতে এনেকে নিজৰ ফটোবিলাক এনেকে দেখা পায় মোৰ যেনেকে আছে তেওঁলোকে এই কিন্তু ওপৰত আপুনি সব কোণাৰ ফালে মই আইছো কোণাত আপুনি চাওক মই যত ৰেকৰ্ডাৰটো সাইড কৰি দিও ঠিক আছে যদি মই ৰেকৰ্ডাৰটো সাইড কৰি দিও কোণাত আপোনালোকে দেখা পাইছে তাত এটা ক্লাউড আৰু হেৰি দিয়া মানে যদি মই এটা প্ৰেছ কৰি দিও তেনেহলে দেখিব ব্যাকআপ অপচনটো এনেকে এটা মেঘৰ নিচিনা সিম্বল দেখিছে আৰু তাত এটা আজ দেখিছে মানে ব্যাকআপ ইজ অফ বুলি দি আছে মানে ব্যাকআপ কৰা নাই এটা বহুতে ভাবে কি গ্যালারিত এনেকে থাকিলে ভাবে সব ফটো মোৰ ইয়াতে আছে তো সব ফটোটো মোৰ ইয়াতে আছে গতিকে প্ৰবলেম নাই গতিকে মোৰ ইয়াৰ পৰা আৰু পাই যাম কিন্তু প্ৰবলেমটো হয় তেতিয়া যে তেওঁলোকে ব্যাকআপ নকৰাকে তেওঁলোকে ইয়াৰ পৰা বা আপোনালোকে জুনে নহওক গ্যালারিৰ পৰা যদি ফটোখন ডিলিট কৰি দিয়ে তেনেহলে এই ফটোখন সাপোজ মোৰ এই ফটোখন মোৰ ইয়াতে আছে নে মই চাই লওঁ এই ফটোখন মোৰ ইয়াতে বৰ্তমান ইয়াতে নাই যদি মই ইয়াতে ব্যাকআপত যাই পেলে তাৰ অন ব্যাকআপ কৰো সদায় আপোনালোকে এটো কৰিব যে সদায় যোনটো আপোনাৰ মোৰ তিনটা একাউন্ট আছে এনেকুৱা তিনটা মোৰ ইমেইল একাউন্ট আছে তিনিখন সিম থাকাৰ কাৰণে আপোনালোকৰ যেইখন সিম থাকে তাতে প্ৰত্যেকৰে এটা গুগল একাউন্ট থাকে নাথাকিলে আপোনালোকে এটা জিমেইল একাউন্ট বনাই ল'ব পাৰে একদম ইজি যদি বেটো নাজানে হেতু মই শিকাই দিম নেক্সট ভিডিঅত সবে জানে আৰু যোনে নাজানে তাৰ কাৰণে মই শিকাই দিম জিমেইল একাউন্ট কেনেকৈ বনোৱা হয় খুবেই ইজি সো এতিয়া মই আজি শিকাম যে আপোনালোকে ফটোজ গুগল ফটোজত বহুতেই কামটো নকৰাৰ কাৰণে কি হয় তেওঁলোকে বাকে ফটোজত আমি চাই আছো এবাৰ যেতিয়া ফোনটো লষ্ট হৈ যায় বা ফোনৰ কিবা কৰাপ্ট হৈ যায় ৰিসেট মাৰিব লগা হৈ যায় তেতিয়া ফটোবোৰ কিন্তু নাইকিয়া হৈ যায় তাৰো সলিউশন মই নেক্সট ভিডিঅত লহিম যে আগৰ ফটো ভিডিও আপোনাৰ যে ডিলিট হৈছে কেনেকৈ ইজিলি ফ্ৰী এপছ মানে কোনো পইচা নিদিয়াকে আপোনালোকে ডাউনলোড কৰি ল'ব মানে আপোনালোকে ৰিকভাৰ কৰিব পাৰে পাৰ্মানেন্টলি ডিলিট কৰা ফটোবিলাকো আজি ক'ব যাই আছো ব্যাকআপ কেনেকৈ ল'ব ব্যাকআপটো বহুত ইম্পৰ্টেন্ট যেনেকৈ মোৰ এখন ফটো মই এইটো একাউন্টত নাই সাপোজ আৰু এটা একাউন্টত এই ফটোখন নাই আৰু মোৰ আৰু এটা একাউন্টত মোৰ সাপোজ এই ফটোখন নাই বৰ্তমান কিহৰ কাৰণে নাই কাৰণ ইয়াতে মই যদি ফটোজত যাই ব্যাকআপ অপচনটো অন কৰো চাব এই শ্ৰীকৃষ্ণ ফটোখন আছিল মোৰ গ্যালারিত এই ফটোখন মোৰ ইয়াতে আহি যাব ঠিক আছে মানে ব্যাকআপ হৈ যাব তাৰ পিছত মই গ্যালারিৰ পৰা ডিলিট কৰিলে ফটোখন মোৰ লগত থাকি যাব তো ইয়াতে যাই মই টাৰ্ন অন ব্যাকআপ কৰি দিম টাৰ্ন অন ব্যাকআপ আৰু এটো অৰিজিনেল মই ইয়াতে নকৰো এটো একাউন্টত নকৰো কাৰণ এটো একাউন্ট মোৰ ফুল হৈ আছে দেখিছে সো একাউন্টত মোৰ জায়গা বেছি নাই মই এটো একাউন্টত কৰিম ঠিক আছে আৰু ইয়াতে যাই মই টাৰ্ন অন ব্যাকআপ কৰি দিম আৰু দেখাব মোৰ ব্যাকআপ অনে থাকে ইয়াত দেখাবৰ কাৰণে মই জাস্ট আপোনালোকৰ এনেকৈ থাকিব সো আপোনালোকে এইটো সদায় টাৰ্ন অন ব্যাকআপ কৰি দিব টাৰ্ন অন ব্যাকআপ কৰি দিয়াৰ পিছত ইয়াতে অৰিজিনেল ষ্টৰেজ সেভাৰত থব কাৰণ তাতে আপোনালোকে বহুত জায়গা বচাব পাৰিব কাৰণ আজিকালি গুগল ফটোজত আগতে পইচা নলৈছিল আজিকালি গুগল ফটোজত 15 GB ওপৰত আপোনালোকে পইচা দিব লাগিব নেক্সট ভিডিও বিলাক মোৰ ইন্টাৰেষ্টিং হ'ব তাত মই দেখাম কেনেকৈ আপুনি 5 TB 5 টেৰাবাইটৰ লৈকে আপোনালোকে ফ্ৰী ক্লাউড ষ্টৰেজ বা 1 টেৰাবাইটৰ লৈকে আপুনি ফ্ৰী ক্লাউড ষ্টৰেজ মানে ক্লাউডত আপোনালোকে ইন্টাৰনেটৰ যোগেদি ওপৰত আপুনি ক্লাউড মানে হৈছে ইন্টাৰনেট একচুয়ালি সাৰ্ভাৰ তাত আপুনি থব পাৰে আৰু জৰেটৰে পৰা আপুনি মোবাইলৰ পৰা ল্যাপটপেৰে আপুনি তাক এক্সেস কৰিব পাৰিব এতিয়া ঘটনাটো হৈছে ইয়াতে আপোনালোকে ষ্টৰেজ সেভাৰটো ক্লিক কৰিব এনেকৈ থাকিব পাৰে আপোনালোকে ষ্টৰেজ সেভাৰটো ক্লিক কৰিব ষ্টৰেজ সেভাৰ ক্লিক কৰি আপুনি কনফাৰ্ম কৰি দিব ঠিক আছে আৰু কোনোবাই যদি ৱাইফাইত ব্যাকআপ কৰিলে ভাল যদি আপোনালোকৰ ৱাইফাই নাই তেনেহলে ৱাইফাই নাই চাওক এই ফটোখন আহি গৈছে যদি ৱাইফাই নাই তেনেহলে আকৌ ফটোজৰ আপোনালোকে ব্যাকআপত আপোনালোকে ফটোজৰ সেটিংছত যাব ফটোজ সেটিংস ইয়াতে যে ব্যাকআপ এণ্ড সিংটো বন্ধ কৰি দিব আকৌ এবাৰ সাপোজ দেখাবৰ কাৰণে কৈছো আকৌ এনেকৈ আহি গল বস্তুটো এনেকৈ আহি গল
তেতিয়াহ'লে আকৌ টাৰ্ণ অন বেকআপ বুলি ক'লে আকৌ সেই টাৰ্ণ অন বেকআপত অপশ্যনটো আহিছে নাই তো ইউজ তলত চাওক ইউজ মোবাইল ডাটা হোৱেন দেয়াৰ ইজ ন' ৱাইফাই যদি আপোনালোকৰ ৱাইফাই নাই তেনেহ'লে আপুনি এইটো ইউজ কৰিব পাৰে মোৰ বৰ্তমান মই মোবাইল ডাটা মই ইউজ নকৰোঁ মোৰ ৱাইফাই দি কৰি আছোঁ ৱাইফাই দি কৰিলে ভাল হয় কোনোবাই যদি অফিচত ৱাইফাই আছে আপুনি ৱাইফাই ইউজ কৰি অফিচত যেতিয়া আজৰি সময় থাকে অফিচৰ ৱাইফাই ইউজ কৰি বেকআপ কৰি ল'ব ভাল সেইটো বুদ্ধি কাৰণ অফিচৰ বৰ হাই স্পীড ইণ্টাৰনেট কানেকশ্যন থাকে ফ্ৰী ৱাইফাইত আপোনালোকে কানেক্ট নকৰিব সেইটো বৰ বেয়া হেৰি আৰু মোবাইল ডাটা যদি বেছি স্পীডত হৈ আছে আহি আছে তেনেহ'লে মোবাইল ডাটাৰো কৰিব পাৰে বাট বহুত টাইম লাগিব ডাটাবিলাক নষ্ট হ'ব ৱাইফাইতহে আপোনালোকে কৰাটো মই ভাল বুলি ভাবোঁ বাট যদি অকল মোবাইল ডাটাই আছে 4 GB ওপৰত আপোনালোকে ডেইলি লৈ আছে তেনেহ'লে এই অপশ্যনটো টিক কৰি দিলেহে মোবাইল ডাটাত আপোনালোকে বেকআপ ল'ব নহ'লে ৱাইফাইত বেকআপ হ'ব ৱাইফাই নাথাকিলে এই অপশ্যনটো এনেকৈ অফ কৰি আছে এনেকৈ অন কৰি ৱাইফাইত আপোনালোকে এনেকৈ বেকআপ ল'ব পাৰিব এতিয়া বৰ্তমান মই ৱাইফাইৰে বেকআপ ল'ম চ' মই এইটো ৱাইফাইৰে যিহেতু বেকআপ ল'ম মই এই মোবাইল ডাটা বেকআপটো অফ কৰি দিছোঁ আৰু মই ইয়াতে ৱাইফাইৰে বেকআপ ল'ম বেকআপ লোৱাৰ লগে চাওক টাৰ্ণ অন বেকআপ হৈ গৈছে তাৰপিছত ফটো ছেটিংছত যাম যাই এই তলত একদম যাব লাগিব যাই ইয়াতে যাব লাগিব বেকআপ এণ্ড চিং তলত ওপৰত বেকআপ এণ্ড চিং তাৰপিছত আকৌ মই দেখাই দিছোঁ এনেকৈ যায় ফটো ছেটিংছত যাব ফটো বেকআপ এণ্ড চিংকত যাব তাৰপিছত তলত যাব বেকআপ ডিভাইচ ফল্ডাৰ ইয়াতে মই কি কৰিছোঁ মই স্নেপটিউব ভিডিঅ' নালাগে কাৰোবাক লাগিলে আপোনাৰ ল'ব যি এনেকৈ দেখাব ঠিক আছে ক্ৰুক কেচাৰৰ মোৰ লাগে কোনোবাই খুলিলে মোৰ বেকআপ নালাগে এইটো মোৰ হোৱাটছএপৰ ইমেজখিনি বেকআপ লাগে যি মই ডাউনলোড কৰিম তো মোৰ হোৱাটছএপৰ ইমেজটো ইয়াতে আহিছে ঠিক আছে তো এই মই হোৱাটছএপৰ পৰা ডাউনলোড কৰিছিলোঁ এই যে শ্ৰীকৃষ্ণ ফটোখন এতিয়া চাওক মই শ্ৰীকৃষ্ণ ফটোখন ইয়াৰ পৰা মোৰ গেলাৰীৰ পৰা মই এইখন চাওক এই মোৰ গেলাৰীতে আছে চ' মই ইয়াৰ পৰা এইখন ডিলিট কৰি দিছোঁ ঠিক আছে ডিলিট কৰি দিলোঁ ডিলিট কৰি দিয়াৰ পিছত চাব গেলাৰীৰ পৰা ডিলিট কৰিছোঁ কিন্তু আপোনালোকৰ ফটোজত এই ফটোখন কিন্তু থাকি গৈছে এই ফটো ইয়াৰ পৰা ডিলিট কৰিলে পাৰ্মানেণ্ট ডিলিট হ'ব ঠিক আছে এই ফটোখন ইয়াতে থাকি গৈছে তাৰমানে আমাৰ গুগল ফটোজত ইউজ কৰি আমি বঢ়িয়াকৈ এই হিচাপেৰে কৰিলে এই আইকনটো এনেকৈ থাকিব লাগিব সদায় তেতিয়া এই আইকনটোত যদি আপুনি এই চাওক বেকআপ কমপ্লিট এনেকৈ থাকিব লাগিব যদি কাৰোবাৰ এনেকুৱা হৈ আছে যে বেকআপ এণ্ড চিং এনেকুৱা হৈ আছে কাৰোবাৰ তাতে ফটোজত গ'লে দেখিব যদি এনেকুৱা হৈ আছে টাৰ্ণ অন বেকআপ বুলি লিখা আহি আছে ব্লু কালাৰত তেনেহ'লে মানে বেকআপ হৈ থকা নাই ফটোবিলাক দেখাই থাকিব কিন্তু ফটোবিলাক আপোনাৰ বেকআপ হৈ থকা নাই ক্লাউডত যোৱা নাই আৰু ক্লাউডত যদি নাযায় তেনেহ'লে আপোনাৰ ফোনটো কৰাপ্ট হোৱাৰ পিছত বা ৰিছেট কৰাৰ পিছত সেই ফটোবিলাক কিন্তু আপোনালোকে নাপায় ৰিকভাৰ কৰিব পাৰিব মই এটা বেলেগ ভিডিঅ'ত ক'ম কিন্তু আপোনালোকৰ ইমান ঝামেলাত পৰাতকৈ আপোনালোকে বেকআপ কৰি থৈ দিব বেকআপটো সদায় কৰিব লাগে লেপটপৰ ক্ষেত্ৰত উইণ্ড'জ ইউজ কৰে মেক ইউজ কৰে আইফোন ইউজ কৰে চবতে একেই প্ৰিন্সিপল আপোনালোকে বেকআপটো সদায় ৰাখিব বেকআপ ৰখাৰ কাৰণে আমি কিমান দিনৰ মেমৰিবিলাক থাকে ফটোজ আমাৰ থাকে সেই ফটোবিলাক আমাৰ হেৰাই গ'লে আমাৰ বেয়া লাগে চ' আমি মুম্বাইত ক'ৰবাত ফুৰিব গৈছোঁ আমি ক'ৰবাত ভাল জেগাত ফুৰিব গৈছোঁ তাত আমি টুৰিষ্ট স্পটত আমি ধুনীয়া ফটো লৈছোঁ সেই ফটোবিলাক আমি বেকআপ নল'লোঁ নৰ্মেল মানুহৰ ক্ষেত্ৰত কৈছোঁ তো সেইকাৰণে মই অসমীয়াতে ভিডিঅ'টো বনাইছোঁ মই কোনো ধৰণৰ ভিডিঅ'ত এডিটিং নকৰোঁ ডাইৰেক্ট মোৰ সময় মই নাপাওঁ তো ভিডিঅ' কোনোবাই কালি এজন মোক গধূলি মই ফুৰিব যাওঁতে মই গধূলি ৱাকিং কৰিব যাওঁতে তাতে মোক ক'লে যে দাদা এনেকুৱা মোৰ প্ৰব্লেম এটা হৈছে তাতে মই ভাবিলোঁ নাই এনেকুৱা এটা ভিডিঅ' মই বনাই দিয়া দৰকাৰ বাকী মানুহখিনিৰে হেল্প হ'ব চ' কাইণ্ডলি আপোনালোকে যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বিপ্লৱ টেক টিপছ মই চেনেলটো দেখুৱাই দিম এতিয়া কালি এটা ভিডিঅ' দিছিলোঁ যোৱাকালি মোৰ তাৰমানে মাইকটো মই মিউট হৈ থাকিলে চাউণ্ডটো নগ'ল তথাপিও ভিডিঅ'টো আপোনালোকে চাব পাৰে গুগল ক্ৰম ব্ৰাউজাৰটো কেনেকৈ চিকিউৰ কৰিব সেইটো যোৱাকালি মই আপলোড কৰিছোঁ ভিডিঅ' আজি মই দিছোঁ এনেকৈ আপোনালোকে ফটোবিলাক বেকআপ কৰি ৰাখিব পাৰে বঢ়িয়াকৈ মোৰ চাওক 2000 কিমান চনৰ বহুত আগৰ ফটো মোৰ লগত বৰ্তমানো আছে প্লাছ মই দেখাম কেনেকৈ আপোনালোকে এপ কি ইউজ কৰিব বা কেনেকৈ আপোনাৰ এণ্ড্ৰইডটোক চিকিউৰ কৰিব এনেকুৱা বহুত ভিডিঅ' আছে গুগল ড্ৰাইভত আপোনালোকে কেনেকৈ ভালকৈ তাক অৰ্গেনাইজ কৰিব তাত 15 GB আপুনি অপটিমাম ইউজ কেনেকৈ কৰিব পাৰে জিমেইলক আপুনি কেনেকৈ চিকিউৰ কৰিব উইণ্ড'জত আপুনি কি কাম কৰিব এনেকৈ টেকনিকেল যিবিলাক ভিডিঅ' সেইবিলাক ভিডিঅ' মোৰ কম্পিউটাৰ ৰিলেটেড বিপ্লৱ টেক টিপছত পাব আৰু যিবিলাক স্কুলৰ যিবিলাক বা কলেজৰ যিবিলাক ফিজিক্স কেমেষ্ট্ৰি বায়'লজি মেথছ এইবিলাকৰ ভিডিঅ' মোৰ চেনেল মই ইয়াতে দেখাই দিছোঁ মোৰ চেনেলটো চ' প্ৰথমতে দেখুৱাৰ আগতে এইখিনি কৈ ল'লোঁ যে গেলাৰীৰ পৰতে বুজি পালে আপোনালোকে সকলোৱে নিশ্চয় যে গেলাৰী আৰু ফটোৰ মাজত কি পাৰ্থক্য তাৰপিছতো আকৌ যদি 15 GB আপোনালোকে শেষ হৈ যায় চিন্তা নকৰিব কাৰোবাৰ যদি পইচা
নিদিয়াকৈ ইউজ কৰিব পৰা ফ্ৰী এপো অপেন চ'ৰ্চ এপ আছে সেই এপৰ বিষয়ে য'ত আপুনি গুগল ফটোজৰ নিচিনা একজেক্ট আপুনি নাপাব কিন্তু আপুনি বেকআপ পাব ফটোখিনি আপুনি পাব আৰু ভিডিঅ' ক'ত থ'ব লাগে মই ট্ৰিকবিলাক দেখাই দিম মানে আপোনাৰ 1 পইচা খৰচ নাযায় নোযোৱাকৈ আপুনি বঢ়িয়াকৈ আপোনাৰ ফটোজ এণ্ড ভিডিঅ'জ আপুনি বেকআপ থ'ব পাৰিব সেইটো মই নেক্সট ভিডিঅ'ত দেখাম আজি ভিডিঅ'টোত আপোনালোকক মই দেখালোঁ যে কেনেকৈ আপোনালোকে গুগল আপোনালোকে নিজৰ ফটোবিলাক যিবিলাক ফটো আপোনালোকে তোলে কেমেৰা দি তোলে বা আপোনালোকে হেৰিত তোলে যিকোনো ফটো আপোনালোকৰ গেলাৰীত যি ফটো থাকিব গেলাৰীত থকা ফটোবিলাক গেলাৰীত থকা যি ফটো আছে মই ভিডিঅ' এতিয়া কৰা নাই মোৰ গেলাৰীত ভিডিঅ' আছে এইবিলাক ফটো মোক নালাগে নালাগা ফটোবিলাক আপোনালোকে যিবিলাক মানে অদৰকাৰী ফটোবিলাক আপোনালোকে গেলাৰীৰ পৰা ডিলিট কৰি দিব কি কৰিব আপোনালোকৰ জাগাবিলাক বচাব তাৰপিছত আপুনি ৰিচাইকেল বিনত যাব চবতে একেই থাকে মই চেমচাং ফোনত কথা কৈ আছোঁ যদি আপোনালোকে ৰেডমি বা ৰিয়েলমি ফোন ইউজ কৰি আছে তাতো এনেকুৱাই থাকে গেলাৰীত যায় ৰিচাইকেল বিনত যায় আপোনালোকে ডিলিট কৰি দিব বা ৰিচাইকেল বিনৰ পৰা 30 দিনত এনেও ডিলিট হৈ যায় চ' এইটো এটা খুব দৰকাৰী ভিডিঅ' বুলি ভাবিছিলোঁ চ' ভিডিঅ'টো বনাইছোঁ বেছি দীঘল ভিডিঅ' নহয় চ' আপোনালোকে কাইণ্ডলি 10 মিনিটৰ ভিডিঅ' হৈছে এই ছেটিংছটো ফ'ল' কৰিব তেতিয়া আপোনালোকৰ বেকআপ থাকিব আৰু যদি ছেটিংছটো ফ'ল' নকৰে গুগল ফটোছত দেখাই থাকিব কিন্তু কৰাপ্ট হোৱাৰ পিছত ৰিছেট কৰাৰ পিছত ফটোখিনি নাইকিয়া হৈ যাব নেক্সট ভিডিঅ'টোত মই লৈ আহিম যে আগৰ যদি ফটোত কিবা কাৰণত আপোনালোকে ডিলিট কৰি পেলাইছে আৰু তেনেহ'লে সেই ফটোবিলাক কেনেকৈ ৰিকভাৰ কৰিব পাৰি আৰু কেতিয়াও আপোনালোকে নিজৰ মোবাইলটো কোনো ধৰণৰ ছাৰ্ভিচ চেণ্টাৰত থ'ব যে নালাগে মানে কয় নহয় মোবাইলটো থৈ যাওক আমি ঠিক কৰি দি আছোঁ সেইটো যে থ'ব নালাগে তাৰ বিষয়ে এটা ভিডিঅ' মই বনাম কিয় থ'ব নালাগে আৰু থ'লেও আপুনি একদম আপোনাৰ বিশ্বাসী জেগাত থ'ব লাগিব য'ৰ পৰা আপোনাৰ প্ৰব্লেম নহয় কিন্তু তেনেকুৱা জেগা পোৱা খুব কম চ' মোবাইল আপুনি কেতিয়াও ছাৰ্ভিচ চেণ্টাৰত আপুনি থ'ব পাৰে কিন্তু ছাৰ্ভিচ চেণ্টাৰতো ৰিস্ক আছে কাৰণ তাতে মানুহেই কৰিব গতিকে মই নেক্সট 3 নম্বৰ ভিডিঅ'টোত কাৰণ নেক্সট ভিডিঅ'টো মই আনি আছোঁ আপোনালোকৰ এইটো ডিলিট ফটোবিলাক কেনেকৈ ৰিকভাৰ কৰিব আৰু মোৰ কমেণ্ট ছেকশ্যনত যে আপোনালোকে লিখি দিব কেনেকুৱা ভিডিঅ'ত আপোনালোকে প্ৰব্লেম পাইছে আৰু যিবিলাকে বাটন ফোন ইউজ কৰি আছে মানে ফিচাৰ ফোন ইউজ কৰি আছে স্মাৰ্টফোন নহয় এণ্ড্ৰইডৰ বিষয়ে একদমেই নাজানে তেওঁলোকৰ কাৰণে মই এণ্ড্ৰইড টিউটৰিয়েল অসমীয়াত বনাই আছোঁ এই চেনেলটোতে বিপ্লৱ টেক টিপছ চ' এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে আপোনালোকে এণ্ড্ৰইডৰ একদম আৰম্ভণিৰ পৰা শেষলৈকে উইণ্ড'জৰ একদম আৰম্ভণিৰ পৰা শেষলৈকে আনকি লিনাক্সৰো মই যিবিলাক এতিয়া উইণ্ড'জ ইউজ কৰিব নিবিচাৰে লিনাক্স টান বুলি ভাবে একদম লিনাক্স ইজি হয় লিনাক্সৰ ভিডিঅ' মই বিগিনাৰৰ কাৰণ এণ্ড্ৰইডটো কি এণ্ড্ৰইডটো এক প্ৰকাৰ লিনাক্সে গতিকে মই এনেকৈ ইজিলি মই বুজাওঁ অসমীয়াতে বুজাম আৰু আশা কৰিছোঁ আপোনালোকে ভালকৈ বুজি পাইছে গতিকে ভিডিঅ'টো 2-3 বাৰ চাব তাৰপিছত আপোনালোকে ছেটিংছখিনি কৰি ল'লে আপোনালোকৰ আৰু ফটো কেতিয়াও ডিলিট নহয় বাই চান্স ডিলিট হৈ গ'লে মোৰ নেক্সট ভিডিঅ' মই অহাকালি আপলোড কৰিম তাত আপোনালোকে চাব কেনেকৈ ফটো আপোনালোকে ৰিকভাৰ কৰিব পাৰে চ' আজি ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ ভিডিঅ'টো ভাল পালে লাইক কৰিব বেয়া পালে ডিছলাইক কৰিব আৰু যিমান পাৰে ভিডিঅ'টো জুইৰ নিচিনাকৈ বিয়পাই দিয়ক কাৰণ অসমীয়া এনেকুৱা ভিডিঅ' আপোনালোকে অসমীয়াত হয়তো নাপাব গতিকে মোৰ সময় খুব কম থাকে মই বেলেগ কামো কৰোঁ গতিকে মই যিহেতু মানুহবিলাকে মোক বাহিৰত ফুৰিব গ'লে যিবিলাক প্ৰব্লেম কয় তাৰ ওপৰতে মই ভিডিঅ' বনাওঁ আপোনালোকৰ প্ৰব্লেমবিলাক আপোনালোকে কমেণ্ট ছেকশ্যনত লিখিব মোৰ ভিডিঅ' টপিক মই পাম আৰু তাৰ ওপৰত মই ভিডিঅ' বনাই দিম কিছুমান ভিডিঅ'ত ৰিচাৰ্চ কৰিব লাগে সময় লাগিব পাৰে আৰু কিছুমান ভিডিঅ' মোৰ যিটো এক্সপিৰিয়েঞ্চ আছে 12-13 বছৰৰ IT এক্সপিৰিয়েঞ্চ ছিকিউৰিটি মোৰ যি ছফ্টৱেৰ হাৰ্ডৱেৰ বা মোৰ কেমেষ্ট্ৰি ছায়েন্সৰ ক্ষেত্ৰত তো মই গোটেইখিনি দিবলৈ চেষ্টা কৰিম চ' ইয়াকে কৈ আজি ভিডিঅ'টো সামৰিব পাৰিছোঁ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেল বিপ্লৱ টেক টিপছ আৰু এটা চেনেল আছে মোৰ ছায়েন্স এণ্ড টেকন'লজি মই ফটককৈ এইটো বস্তু মই দেখুৱাই দিছোঁ ফটককৈ মোৰ চেনেলকেইটা দেখুৱাই দিছোঁ তাত আপোনালোকে চেনেলত যায় আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব লাগিব প্ৰথম আপোনালোকে ইউটিউবত যাব ইউটিউবত যায় এনেকৈ আপোনালোকে লিখিব বিপ্লৱ মোৰ নাম বিপ্লৱ টেক টিপছ বুলি লিখিব দিলে ইয়াতে আহিব ঠিক আছে চ' এইটো মোৰ চেনেল বিপ্লৱ টেক টিপছ ইয়াতে যায় আপোনালোকে কাইণ্ডলি ইয়াতে ছাবস্ক্ৰাইবত আপোনালোকে 89জন ছাবস্ক্ৰাইবাৰ হৈছে ত' কাইণ্ডলি ইয়াতে যায় আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব বাটনটো কাৰণ ছাবস্ক্ৰাইব কৰিলে মই উৎসাহ পাওঁ ভিডিঅ' বনোৱাত মই বেছি মোৰ ভিডিঅ' আছে কিছুমান ভিডিঅ' কিন্তু মই কোনো ধৰণৰ এডিটিং নকৰোঁ ডাইৰেক্টলি মই ভিডিঅ' বনাওঁ ছাবস্ক্ৰাইব বাটনটোত ক্লিক কৰি কাষৰ বেল আইকনটোতো ঘণ্টি এটা বজাই দিব ঠিক আছে আৰু ছেকেণ্ড লাইক কৰিব আৰু এটা মোৰ চেনেল এই চেনেলটো হৈছে মোৰ ছায়েন্স এণ্ড টেকন'লজি চেনেল
সো ইয়াতে আপোনালোকে সায়েন্সৰ স্কুলৰ যিবিলাক বস্তু আছে সেইবিলাক আপুনি পাব এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ইয়াতেও আপোনালোকে বিভিন্ন ধৰণৰ কালি মই দিছোঁ এইটো ভিডিঅ' দুটা ভিউ হৈছে 18 আৱাৰ্ছ আগতে মই দিছোঁ এই সাউণ্ডটো মোৰ নগল গতিকে মই নেক্সট আকৌ বনাম হাউ টু সিকিউৰ ক্ৰম ব্ৰাউজাৰ তো আপোনালোকে ভিডিঅ'টোত যায় এনেকৈ ভিডিঅ'টোত ক্লিক কৰিব আৰু ক্লিক কৰি আপোনালোকে কাষত থকা সাবস্ক্ৰাইব বাটনটো আৰু বেল যিটো ঘণ্টা আইকন আছে এই ঘণ্টাৰ আইকনটোত আপোনালোকে ক্লিক কৰি দিব যাতে নটিফিকেশ্যন পাই যায় কাৰণ মই এনেকুৱা টেকনিক্যাল ভিডিঅ' ব্লগিং মোৰ কিছুমান থাকে মই এনেকৈ মোৰ এই দুইটা চেনেলত মই বনাওঁ সায়েন্স এণ্ড টেকন'লজি আৰু এটা আছে মোৰ এইটো খুব ইম্পৰ্টেণ্ট চেনেল এইটো সবচে ইম্পৰ্টেণ্ট চেনেল বিপ্লৱ টেক টিপছ চ' এই চেনেলটোতে ছাবস্ক্ৰাইব কৰিব আৰু মোৰ একচুৱেলি মোৰ ইয়াতে কোনো হেৰি নাই যে মই পইচাৰ কাৰণে কিবা কৰি আছোঁ মোৰ ইচ্ছা হৈছে অসমীয়া মানুহে টেক সেভি হওক টেকনিক্যাল বস্তুখিনি জানক মই যিখিনি বাহিৰত শিকি আহিলোঁ বাহিৰত মই ইয়াত বস্তুখিনি মই পোৱা নাই গতিকে মানুহখিনি যদি টেক সেভি হয় বাহিৰত বহুত দেখিলোঁ যে টেকনিক্যাল কেম্প হয় তাতে মই কলকাতাতো আছিলোঁ বেংগলোৰতো আছিলোঁ কেম্প হয় মানুহক শিকায় কিন্তু ইয়াতে এইটো কেম্প পাতিব পৰা নাযায় গতিকে মই মোৰ চেনেলটোৰ যোগেদি এটা কেম্প কৰাৰ নিচিনা কৰিছোঁ আশা কৰোঁ সকলোৱে মোৰ লগত লগ লাগি আমি সকলোৱে ইয়াতে কোনো মই জ্ঞান দিব যোৱা নাই সকলোৱে মিলি এটা আমি কমিউনিটি সৃষ্টি কৰিম আৰু সকলোৱে মিলি আমি আমাৰ অসমখনক টেক সেভি কৰি তুলিম আৰু অন্য যিবিলাক টেকনিক্যাল ইউটিউবাৰ আছে হয়তো হিন্দী বা বেলেগ ভাষাত বনাই আছে তেওঁলোকো মই ৰিকুৱেষ্ট কৰিম অসমীয়া ভাষাত ভিডিঅ' বনাওক মই আগতে হিন্দীত বনাইছিলোঁ কিন্তু মই পিছত অসমীয়াত বনালোঁ কাৰণ অসমীয়া মানুহ বহুত আছে যিবিলাকে এণ্ড্ৰইড ল'বলৈ ভয় কৰে বা বহুত টান বুলি ভাবে একচুৱেলি বহুত ইজি হয় গতিকে ভিডিঅ'টো দীঘল নকৰোঁ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব মই গোটেইখিনি কৈ দিছোঁ বিষয়ে গতিকে ইয়াকে কৈ আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ জয় হিন্দ জয় আই অসম বন্দে মাতৰম ধন্যবাদ